নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল। মোৰটো ভালেই, সদা নিচিনাকৈ জুই। সময় হাতত একেবাৰেই নাই, দেউতাই ৱাৰ্ণিং দিছে ওলাব লাগে, এতিয়া মানে ঘৰ যাম। আপোনালোকক কৈছিলোঁ ন, ভালেকেইদিন থকাকৈ আহিছিলোঁ, জানমনিয়া তেনেকৈ মোক লৈ আনিলে। কিন্তু কেছটো হ'ল, আজি হৈছে আমাৰ ভাইটিৰ জন্মদিন, সেইকাৰণে আজি যাব লগা হ'ল। আৰু ঘৰত আছে নাম, তাৰপিছত মন্দিৰ যাব লাগিব। এতিয়া বাজিছে 8টা, দেউতাই এতিয়া থৈ আহিব মোক। আজি প্ৰথমবাৰ বিয়াৰ পিছত দেউতাই মোক থ'ব যাব, জীয়েকক থ'ব যাব। মন যায় না চবৰে, জানমনিয়ে যাব বিচাৰিছিল আৰু বেলেগ কাৰোবাক লৈ টমটমত। কিন্তু দেউতাই ক'লে প্ৰতিবাৰেইতো তুমি যোৱা, এইবাৰ মই গৈ থৈ আহোঁ। এতিয়া গা পা ধুই ৰেডি হ'লোঁ, সময় হাতত একেবাৰেই নাই। দুদিনমান থাকিলোঁ, 3টা ৰাতি থাকিলোঁ আৰু 2টা সম্পূৰ্ণ দিন থাকিলোঁ। কেছটো হ'ল হেপাহে নপলাল, হেপাক কেতিয়াও নপলায় বাৰু। জানমনিয়া কৈ আছে বোলে ঘৰখন খালি খালি হ'ব, হয়ো জানিবা। বেছি যদি ভাবোঁ এতিয়া মোৰ চকু পানী ওলাব, মাত থকা থুকি হ'ব, দুখ লাগি যাব। আৰু সেইকাৰণে জানমনিৰ লগতো এইখিনি সময় মই বেছি কটোৱা নাই, কিবা কিবি চাফ চাফাই কৰিলোঁ, এইবোৰ ঠিক ঠাক কৰিলোঁ। জানমনিয়ে টাইলটো বোলে বান্ধিছে, যাব লাগিব নহয় কেইদিনমান পিছত, এপইণ্টমেণ্ট দিব 25 তাৰিখ, ক'লৈ যাম। আৰু জানমনিয়েকো টাইলটো বোলে বান্ধিছে, লগতে আমাৰ ঘৰৰ মায়েও টাইলটো বোলে বান্ধিছে। কমেণ্ট কৰি ধুনীয়াকৈ লিখি দিব, মই কৈছিলোঁ কেইদিনমান আগৰ এটা ভ্লগত, সৰু সৰু পলবোৰ, সৰু সৰু মুহূৰ্তবোৰ দৈনন্দিন যি আৰম্ভ হয়, সৰু সৰু কাহিনীৰে যি ৰূপ লয়। যোৱা ৰাতি অলপমান বতাহ বৰষুণ গৈছে, গোটেই গছৰ পাত পৰি চেলেং পেটলেং হৈ আছে। জানমনিয়ে তাকে চাফা কৰি আছে। বতৰ এতিয়া উপযুক্ত, ধানৰ বীজ সিঁচাৰ, ধানৰ বিধান সিঁচিব লাগে। জেঠ মাহ পৰিলে কেইদিনমানৰ পৰা বৰষুণো দি আছে খুব ধুনীয়াকৈ। ট্ৰেক্টৰেৰে হাল বালে ইমান বেছি ভাল নহয় বোলে বিধানখিনি, সেইকাৰণে গৰুৰে হাল বাইছে। এই খুৰাজন যে বহুত বছৰৰ পৰা খেতিৰ কামত সহায় কৰে দেউতাক। জানমনি টালিটো বোলা বান্ধি হ'লনে? হ'ল পুৰা ৰেডি, যাব কাৰণে ৰেডি। ক'ত যাবা সেইটো নক'বা এতিয়াই, মই মানে আপোনালোকক ক'লোৱে ন, কমেণ্ট কৰি জনাব জানমনি আৰু দুজনী মায়ে টালিটো বোলা বান্ধিছে ক'লৈ বুলি। কৰবী ফুলডাল ইমান ধুনীয়াকৈ ফুলিছে, এতিয়া ভাল হৈছে, ৰাস্তাটো ওখ হ'ল না ফুলখিনি তুলিবলৈ। হয় নেকি, ক'ব লাগে, কি ক'ব লাগে? অসমন বা পুষ্প, মই তোক দেৱতাক নিবেদন কৰাৰ কাৰণে চয়ন কৰিব লাগিছোঁ, তই ধৰ্ম হ'ব, তই অকণো দুখ নকৰিবি। ধুনীয়া কথা ক'লে জানমনিয়া। হয় আচলতে প্ৰতিদিনাই আমি ফুল তোলোঁ, ফুল লওঁ, ভগৱানক পূজোঁ। তেওঁলোকৰো সংসাৰ থকাৰ নিচিনা ফুল, তেওঁলোকে আমি যেনেকৈ মানুহবোৰে ল'ৰা ছোৱালী জন্ম দিওঁ বা তুলিলে ডাঙৰ দীঘল কৰোঁ, তেওঁলোকৰো ফুলবোৰ তেনেকুৱাই ন, ল'ৰা ছোৱালীৰ নিচিনাই। জন ল'লে, অনুমতি ল'লে কিমান এটা ভাল, নিজৰ মনটোও পবিত্ৰ হৈ থাকে, লগতে ভাল লগা কথা শিকিলোঁ। ফুল আৰু হেৰি কৰিব নাপায়, চুৰি কৰিব নাপায়, কৈ চুৰি কৰিব নাপায় ন, কৈ ল'ব লাগে। যাওঁ দেই মৰমৰ ঘৰখনি, ভালকৈ থাকিবি, আহিম আৰু কেতিয়াবা। এটা বেয়া লাগে মানে, দাদা বৌহঁতক লগ পালে ভাল লাগে ন, তেওঁলোক সেই আৰু কৰ্মব্যস্ততাৰ কাৰণে আহিব নোৱাৰে। তামোল 4.5 পোণ আছিলে তামোল, হিচাপটো আপোনালোকে বুজি পায়নে নাইবা, বাৰু যিয়ে নহওক বেলেগ হিচাপ মই নাজানো। কাঁচকল, কঁঠাল আৰু তিয়ঁহ, লেচেৰা। ধানমনিৰ মুখত আবেগ দেখিছোঁ যদিও দেউতাৰ মুখত দেখা নাই। অৱশ্যে মূল খুঁটিডালে যদি নৰম হৈ যায় বাকীবোৰটো এনেই হালি যাব। দেউতাকবোৰ এনেকুৱাই, মনৰ ভিতৰত চলি থকা ধুমুহাৰ জাননী কাকো নিদিয়ে। কাৰেণ্ট নাই দেই, কালি ৰাতি এন্ধাৰ এন্ধাৰ দেখিছে নেকি বাৰু যিয়ে নহওক, যোৱা ৰাতি এনেকুৱা বিজুলী মাৰিছে, এনেকুৱা বতাহ, বৰষুণ, ধুমুহা, কাৰেণ্ট মানে নাই, বেৰেল পৰিছে নেকি, লগতে ইনভাৰ্টাৰটো অফ কৰি থ'লে, মানে খুলি খালি থ'লে, গোটেই ছিষ্টেমটো অফ কৰি থ'লে, তথাপি বিজুলী মৰাৰ কাৰণে এইটো হেং মাৰিছিল। আজি দাদা এজনী আহি ঠিক কৰি দি গ'ল, কিন্তু কাৰেণ্টটো অহা নাই যে, কাৰেণ্ট কেতিয়াবা কৰিবা আহে। আৰু মাহঁতৰ ইয়াৰে কাৰেণ্টটো বৰ বেয়া, আমাৰ তাৰে কিন্তু কাৰেণ্টটো ভাল, যিমান যি বৰষুণ বতাহ বৰষুণ হ'লেও থাকেই, আহেই। ৰুমৰ অৱস্থা এতিয়া আৰু জানমনিয়ে তেনেকৈ সময়ো নাপায় ল'বলা পায়, আজিকালি জানেনে, বহুত কওঁ কেতিয়াবা গালিও দিওঁ, ইমান চেটলেং পেটলেং হৈ থাকে, তেওঁলোকে কয় আৰু আমাৰতো সময়খিনিয়ে গুচিয়ে গ'ল, এতিয়া আমাৰ যিখিনি ধৰ্ম কৰ্ম সেইখিনি প্ৰায় সম্পাদন কৰিলোঁ, এতিয়া এইবোৰ চাফ চাফাই অমুক তামুক কিছুমান নিয়ম নীতিও বাদ দিলোঁ, বাৰু দেৰি কৰিব নালাগে, এতিয়া ওলাওঁ। এয়া জানমনিৰ কাপোৰৰ টোপোলা, তাৰপিছত মই এইখিনি, মোৰ বেডশ্বীটখন ফাটিলে দেই, মানে বহুত কিবা কিবি সলনি হ'ল, বহুত পুৰণি হ'ল মৰমৰ বেডশ্বীটখন, সেইটোৱে বাৰ্ধক্য আহি গৈছে বেডশ্বীটখনৰো। বেয়া নকৰিবা, কিয় দুই তিনিদিন থাকিলোঁ ন, আৰু কেইদিনমান থাকিব পাৰিলোঁ হয়,
পুরা রেডি এটা কেসটা হল মানে ভাবিছিল দেউতাই চলাই নিব এটা না জানো আর মই মুখে চলাব দিয়ে না দেউতাই চলাই এনেক খুব কম সময় হয়েছে যে সময় দুবার দুবার না তিনবার দেউতাই মুখ চলাইছে মানে মই পাছফালে বহিছো জিয়েকক থব যাওয়া কথা লগতে পিয়ই বিয়নির ঘর যাওয়ার কথা বই বস্তু অক নিব লাগিব খোয়া বস্তু তো মোক বাছনি করব দিছে কোনটো লৈ যোৱা যায় কোনটো লৈ যোৱা না যায় তেনেকে মই বাছি বাছি মিঠা থকা মিঠা নথকা কিবা কিবি লৈছো কৈছিল এইটো আপোনালোকক ময়ে চলাব লগা হ'ব পাৰে বুলি এয়া চাওক দেউতাই পাছফালে বহিছে মই চলাইছোঁ মই ধুনীয়াকৈ অলপমান কেমেৰাটো লৈ ইফাল সিফাল কৰিলোঁ কিন্তু দেউতাৰ মুখখনেই নাহিলে সেই মই ভাবি থাকিলোঁ যে আহিলে একদম পাছফাল বরাবর আহি বহিছে যে দেউতা সেইকাৰণে মুখখন নাহিলে বাকি ভাবি থাকিলেও গোপ্ৰ হয় আহিব ধেত্ৰি আহি পাই বস্তু বস্তু নমাই দি এতিয়া দেউতাই কথা পাতিছে মাৰ লগত আৰু মই বস্তুখিনি নমাই পেলাই পাকঘৰটো আগে মুচি দিওঁ ঘৰটো আহি পালোঁ হয় একদম তিনি দিনৰ মূৰত অলপ অলপমান এইকেইদিন মিছ কৰিছোঁ নকৰা নহয় মায়ে ভাগিনীয়ে পূজা কৰিবলৈ লৈছে লগতে পেহী এজনী আহিছে চাউল জাৰিছে মায়ে ঘৰ মুচি আছে মই আহি পাকঘৰটো মুচিলোঁ তাৰপিছত বাৰান্দাখন মুচিবলৈ আছে এতিয়া দেউতাহঁতে কলম কৰিব নেমু যে আমাৰ ইয়াতে দুডাল নেমুৰ গছ আছে বহুত ফল লাগে আৰু নেমুটো ভাল একদম গোল গোল অলপমান দীঘলকৈ ইমানটো চাইজত সেই নেমুৰ কলম কৰিব দেউতাই তো এতিয়া দুই বিয়ৰ একেলগে কৰা কাম আপোনালোকক দেখুৱাম দেই দুই বিয়ৈ পুৰা ৰেডি কলম দিবৰ কাৰণে এডাল নেমু আমাৰ বহুত বছৰীয়া পুৰণি এডালতে কলম দিব বা কলম কৰিব কেইডালমান ডালি একেলগে দিব এইফালে কেইডালমান বেৰৰ সেইটো ফালত কেইডালমান তো ভাল ডালি হোৱাটো খুব দৰকাৰ সুস্থ হ'ব লাগিব ডালিকেইডাল ৰুগীয়া হ'ব নালাগিব পোক চোক যাতে লাগি নাথাকে আৰু যোনকেইডাল ডালিত কলমটো দিব দাৰে চুচি দিব লাগে মানে ওপৰৰ বাকলিটো গুচাই দিব লাগে তাৰপিছত গোবৰ মাটি গুলি চাৰিওফালে লেপি দিব লাগে মৰাপাটৰ যি বস্তা আছে নহয় অলপ গেলি পচি যোৱা বস্তা চাৰিওপিনে মাটিৰ ওপৰত চাৰিওপিনে মেৰাব লাগে মৰাপাটৰ সুতুলিৰে বান্ধি দিব লাগে খুবকৈ ভালকৈ চাৰিওফালে বান্ধি দিব লাগে যাতে বতাহ বৰষুণ আহিলেও ভিতৰত সেই গোবৰ মাটিখিনি গুচাই নাযায় বা তলত পৰি নাযায় ছমাহ বা চাৰিমাহ পিছত ইয়াৰ ফাকেদি শিপা ওলাব আপোনালোকক দেখুৱাম বাৰু পিছলৈ তো এতিয়া গোটেই কামখিনি হৈ গ'ল যিহেতু দেউতাহঁতক খাবলৈ দিলোঁ খোৱাত যিহেতু তেওঁলোকৰ হকা বাধা আছে কোনোবাই মিঠা নাখায় কোনোবাই খায় তেনেকৈ চাহ খাবলৈ দিলোঁ ইমান কথা পাতিছে মানুহবোৰ দেউতাই এতিয়া যাবলৈ ওলাইছে খালি কেতিয়াবা টিফিন আছিলে মানে মায়ে কিবা কিবি পঠাই দিছিলে যে সেইকেইটা খালি টিফিন পঠিয়াই দিবলৈ ভাল নালাগে জানমণিৰ কাৰণে লাড্ডু এটা আৰু কালাগন দুটা দিলোঁ জানমণিয়ে ভাল পাব ভাত খাবলৈ দেউতাৰ সময় নাই মিলত চিৰা থৈ আহিছে দুদিনমান আগতে সেইখিনি এতিয়া ল'বলৈ যাব তো চাহ পানী খাই তেনেকৈ এতিয়া গ'ল সেই অকণমান কাপোৰ চলালোঁ দেউতা গ'ল অলপমান পিছত চাদৰ মেখেলা পিন্ধিবই লাগিব মানে মন্দিৰলৈ যাব লাগিব আমাৰ যে ঠেল মন্দিৰ আছে এই ঠেল মন্দিৰলৈকে যাব লাগিব তাতে অকণমান মানস আছে সেৱা কৰিম আৰু ভাইটিৰ বাৰ্থডে বুলি জন্মদিন বুলি অকণমান সেৱাটো কৰিবই লাগিব ন অকলে যাবই লাগিব এতিয়া মই প্ৰসাদ কাটিবলৈ লৈছোঁ মানে মন্দিৰলৈ যে যাম প্ৰসাদ লাগিব এইফালে ভাত তুলি দিলোঁ এয়া এইফালে প্ৰসাদ কাটো এতিয়া ইমান ৰ'দ বাপৰে বৰষুণ দিয়াৰ ৰ'দ আমি ঠেল মন্দিৰলৈ আহিলোঁ ইয়াতে এতিয়া ভৰি ধুই বঢ়িয়াকৈ সেৱা ভাগ কৰোঁ পানী দেখিলে আজিকালি পানী দিয়া লাগিছে প্ৰায় অহা হয় আৰু আপোনালোকক ভালে কিবা দেখুৱাইছে সেইকাৰণে আজি বিশেষ নেদেখুৱালোঁ পূজা হৈ গ'ল এতিয়া মৰা হয় আৰু ভাইটিৰ কাৰণে ৰৈ আছোঁ কেতিয়া আহে ইফালে আমাৰ জেঠীমা আছে ইফালে টুটু মা ভোলে বাবাক যে গাঞ্জা অৰ্পণ কৰা হয় ঠিক এনেকৈ চাওক এয়া জেঠীমাই কলৰ পাতত মানে মা দেউতাৰ দুই পুত্ৰৰ এতিয়াহে আগমন সেৱা লৈছে ভগৱানৰ ওচৰত পূজা কমপ্লিট এতিয়া পূজা দিয়া হৈ গ'ল আৰু এতিয়া অলপমান গছৰ ছাঁত এতিয়া আৰাম লৈছোঁ সকলোৱে পাছফালৰ ভিউটো চাওক না ইমান ধুনীয়া হৈছে সেই যে সেইডাল আমলখিৰ গছ আৰু ইয়াতে ঢেৰ কিবা কিবি গছ আছে বহুত ধুনীয়া পৰিৱেশটো ইয়াতে গৰমৰ দিনত বিশেষকৈ ইমান মজা লাগে ন থাকি ঠাইখিনি খুব প্ৰিয় হয়
পূজাটো করিলোঁ। এতিয়া ঘৰ গৈ আছো, ঘৰটো ওচৰতে। এতিয়া ঘৰ গৈ আকৌ ৰান্ধিব লাগিব দুপৰীয়াৰ সাজ। ভাতটোতো বনালোৱে, মই আজি জমনি ভাত দি পাহৰিছোঁ। মই নোৱাই বন্ধ কৰিছা নেকি? আজি যিহেতু নিৰামিষ, দালি হ'ল, ভাজি ইফালে হৈ আছে, লেচেৰা ভাজি আৰু এটা প্ৰিয় লাভা, বাকী একো নাই আৰু। ভাত পানী খাই টিকুত মান ৰেষ্ট লৈ এতিয়া আমি দুয়োটাই ওলাই যাওঁ। ওলাই যাওঁ মানে আপোনাৰ কেক আনিব লাগিব, ভাইটিয়ে গম নাপায় একদম চুপচাপ। লগতে বজাৰো আছে অকণ, বজাৰ গৈ কিবা কিবি খোৱা বস্তু আনিব লাগিব। ৰাতিলৈ নাগাৰা নাম আছে, নাগাৰা নাম দিনতে হোৱা কথা আছিল, কিন্তু দিনত চবৰে অসুবিধা ন, টিউচন থাকে ল'ৰা ছোৱালীৰ লগতে কাম কাজ কিবা কিবি, সেইকাৰণে ৰাতি হ'ব এতিয়া। চাই থাকিব ব্লগটো একদম সেইখনলৈকে। দেউতাক গ্লেমাৰখন লৈ যাম, আমাৰ হিৰ হোণ্ডা। কেকটো ল'লোঁ, এয়া মোৰ বান্ধৱী জুমি, নমস্কাৰ। কদমতলাত ঘৰ তাই, তাই খুব ধুনীয়া কেক বনায়, লগতে চিলাইৰ কামো কৰে। আৰু কেক মানে যিমান দিনৰ পৰা তাই শিকিছে, আজি 2-3 বছৰ হ'ল ন, সেই তেতিয়াৰ পৰা তাইৰে পৰা আমি কেক লৈ আছোঁ ওচৰতে, যিহেতু আমাৰ লোকেলিটিৰে। খুব ভাল ধুনীয়া কেক বনায়, আপোনালোকে তাইৰ পৰা অৰ্ডাৰ কৰিব পাৰে। ফোন নম্বৰটো দি দিবি, মই ডিছক্ৰিপশ্যনত দি দিম। আৰু চিলাইৰ কামো কৰে, মেখেলা চাদৰ, ব্লাউজ চব চিলাইৰ কাম কৰে ন লেডিছৰ। চাপৰগ্ৰাম ওচৰত হ'লে ল'ব পাৰিব, কেক হোম ডেলিভাৰীও হৈ যায়। বঢ়িয়া, যিকোনো ফ্লেভাৰতে পাব। এই বঢ়িয়া, তেতিয়াহ'লে থেংক ইউ দে, আহো। ঘৰ আহিলেও এতিয়া অকণমান বহিছো দেই, অলপ পিছতে মানুহৰ একদম হুলস্থুল লাগি যাব। এতিয়া একদম মানুহৰ সংখ্যা কম, মানে মোৰ বাহিৰে ঘৰত কোনো নাই, এতিয়া চব ওলাই গ'ল, মানে মানুহ মাতা মাতি যোগাৰ এইবোৰ কৰি আছে। তো মই অকণমান বহি লৈছো দেই, এতিয়া অলপ পিছত হাহাকাৰ লাগিবতো, তেতিয়াতো বহিবলৈ সময় নাপাম, জিৰাবলৈ সময় নাপাম, সেইকাৰণে এতিয়া মানে চাকি দিবৰ সময় হৈছে আৰু 10-15 মিনিট পিছত চাকি দিব লাগিব। সৰুকৈ আয়োজন, জন্মদিন বিশেষ, কেকটোৰ লগতে চাকি, ফুল, ধূপ গোটেইখিনি ৰেডি কৰিছোঁ। আশীৰ্বাদ দিবৰ কাৰণে চাউলো দিছোঁ। ভাইটিয়ে ফুটবল খেলি খুব ভাল পায়, লগতে ফুটবল প্ৰেমী, সেইকাৰণে থিমটো ফুটবল থিমেই দিছোঁ। তুমি সদায় ভালে থাকা, আমাকো আশীৰ্বাদ কৰি যোৱা, যাতে পঢ়াত ভাল কৰিব পাৰো। এই অকণমানি কেইটা আমাৰ ঘৰৰে পৰিয়ালৰে, ভাইটিক আজিও দেখুওৱা নহ'ল, আপোনালোকে প্লিজ বেয়া নাপাব, সি মনৰ পৰা এতিয়াও প্ৰস্তুত হোৱা নাই। দেখুৱাম, সময় আহিব নিশ্চয়, যেনেকৈ মহাশয়ক বহুত পিছত দেখুৱাইছিলোঁ, এংগেজমেণ্টৰ সময়তহে দেখুৱাইছিলোঁ, আপোনালোকে ৰৈ আছিলে বহুত দিন। প্লিজ বেয়া নাপাব, এইবাৰো ভাইটি আচলতে নিজেই মনৰ পৰা প্ৰস্তুত নহয়, সেইকাৰণে এইবাৰো দেখুওৱা নহ'ল। ৰাতিলৈ আছে নাগাৰা নাম, এয়া আৰম্ভ হ'লেই। বৰষুণৰ বতৰ লগতে ৰাতিৰ কাৰণে তেওঁলোকৰ যিটো ড্ৰেছ কোড আছে নাগাৰাৰ, সেইটো পিন্ধিয়ে নাহিলে, একো নাই বাৰু। সকলোকে চাহ আপ্যায়ন কৰাৰ পিছত ৰন্ধা বঢ়াৰ ফালে আহিলোঁ চাবলৈ। খিচিৰি, লাবৰা, ভাজি বনাই আমাৰ খুৰী দুজনী এতিয়া জিৰণি লৈছে অলপমান। এইফালে সকলোকে খাবলৈ দি উঠাৰ পিছত আমাৰ টিকলি দুজনীৰ কাম চাওকচোন। আশা কৰোঁ আপোনালোকে ভ্লগটো চাই খুব বেছি ভাল পালে। তো একদম শেষত সকলোৰে ভালক লগতে মোৰো এতিয়া টাটা। ভ্লগটো যদি খুব বেছি ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব।